আমাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক ইপাতশালা ইউটিউব চেনেলৰ নতুন ভিডিঅ' এটালৈকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিজাল্ট আৰু ৰিজাল্টৰ লগত জড়িত হৈ থকা বিভিন্ন ধৰণৰ প্ৰব্লেম অৰ্থাৎ সমস্যা, লগতে বিভিন্ন ধৰণৰ খাম খেয়ালি। তোমালোকে এই কথাটোৰ লগত নিশ্চয় অৱগত যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে বৰ্তমান তেওঁলোকৰ যিসমূহ এৰিয়াৰ হওক, ৰেগুলাৰ হওক, সেই সকলোবিলাক ফলাফলে ঘোষণা কৰিব গৈ আছে আৰু ঘোষণা কৰিছেও ইতিমধ্যে কিছুমান। তাত আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে এটা সমস্যাৰ সন্মুখীন হৈছে যে তেওঁলোকৰ কেতিয়াবা ৰোল নম্বৰসমূহে তেওঁলোকে বা যেতিয়াই তেওঁলোকে ৰোল নম্বৰসমূহ এণ্ট্ৰি কৰে তেতিয়া নট ফাউণ্ড বুলি দেখাই দিয়ে। লগতে আৰু এটা প্ৰব্লেম হৈছে যে যি মাৰ্কশ্বীট আছে, মাৰ্কশ্বীটসমূহত তেওঁলোকৰ ছাবজেক্টৰ যি মাৰ্কছ আছে মাৰ্কছবিলাকে নাহে। ইয়াত মই আপোনালোকক এটা আকৌ ডাঙৰ কথা দেখাব বিচাৰিম ভিডিঅ'টোৰ মাজতে। তোমালোকক দেখাম যে এগৰাকী ছাত্ৰীয়ে ৰিজাল্ট ভাল কৰিছিল, তোমালোকৰ কি ক'লে ৰি এভেলুৱেশ্যনৰ কাৰণে এপ্লাই কৰিলে। ৰি এভেলুৱেশ্যন কৰাৰ পিছত যি ৰিজাল্ট আহিলে, ৰিজাল্টত তোমাৰ মাৰ্কছ বাঢ়িছে, কিন্তু যিখন পেপাৰত তেখেতে অ' পাইছিলে অৰ্থাৎ আনষ্টেণ্ডিং পাইছিলে সেইখনতে এইবাৰ তোমালোকৰ ফেইল আহি গৈছে। গতিকে এই ভিডিঅ'টোত আমি এই সকলোবিলাক বিষয়ৰ ওপৰতে আলোচনা কৰিম। লগতে এইটো আলোচনা কৰিম যে তোমালোকৰ যিসমূহ সমস্যা হৈছে এই সমস্যাসমূহ কেনেকৈ তোমালোকে সমাধান কৰিব পাৰা। কিন্তু ভিডিঅ'টোত আগলৈকে যোৱাৰ আগত তোমালোকে যদি এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ মই তোমালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বিলাকে লৈ আহি থাকোঁ। গতিকে এতিয়া আহা আজি আমি মূল ভিডিঅ'টোলৈকে যাওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই কথাটোৰ লগত নিশ্চয় অৱগত যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে তেওঁলোকৰ ফলাফলসমূহ ঘোষণা কৰিছে। মেইনলি প্ৰব্লেমটো আহিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে এৰিয়েলত এপ্লাই কৰিছিলে, যিসকল ছাত্ৰ ছাত্ৰীয়ে এৰিয়েল দিছিলে তেওঁলোকৰ যি ফলাফলসমূহ ঘোষণা কৰিছে তেওঁলোকে দুটা সমস্যাৰ সন্মুখীন হৈছে। প্ৰথম সমস্যাটো হৈছে তোমালোকৰ যি ৰিজাল্ট আছে, ৰিজাল্টত তেওঁলোকৰ মাৰ্কশ্বীটখন পাইছে কিন্তু তেওঁলোকৰ যি মাৰ্কছ আছে মাৰ্কছবিলাক অহা নাই, নহ'লে তেওঁলোকৰ ছাবজেক্টটো অহা নাই, অকল পাছ বুলি আহিছে। এনেকুৱা সমস্যা কোনবিলাক ছাত্ৰ ছাত্ৰীয়ে সন্মুখীন হৈছে তেওঁলোকে কমেণ্ট বক্সত জনাওক যে ছাৰ এক নম্বৰ সমস্যাটো আমি পাইছোঁ। দুই নম্বৰ সমস্যাটো হৈছে তেওঁলোকৰ যি ৰোল নম্বৰ আছে, ৰোল নম্বৰটো তেওঁলোকৰ যেতিয়াই ৰিজাল্ট চাব যায় তেতিয়া কি দেখাই দিয়ে যে এই ৰোল নম্বৰটো তেওঁলোকৰ যি ডাটাবেছ আছে ডাটাবেছত অহা নাই। গতিকে এনেকুৱা ধৰণৰ সমস্যা যিসকল ছাত্ৰ ছাত্ৰীয়ে পাইছে তেতিয়াহ'লে তেওঁলোকে ক'ব যে ছাৰ দুই নম্বৰ সমস্যাটোত মই সন্মুখীন হৈছোঁ। গতিকে এই যি প্ৰব্লেম আছে সেই প্ৰব্লেমটো কি কি কাৰণত হ'ব পাৰে চোৱা। প্ৰথম প্ৰব্লেম হ'ব পাৰে তোমালোকৰ যি ছাৰ্ভাৰ আছে, গুৱাহাটী ইউনিভাৰ্চিটিৰ যি ছাৰ্ভাৰ আছে সেই ছাৰ্ভাৰত প্ৰব্লেম আহি গৈছে। যিহেতুকে সেই ছাৰ্ভাৰত প্ৰব্লেম আহি গৈছে তোমালোকৰ যিসমূহ মাৰ্কশ্বীট আছে বা তোমালোকৰ যিসমূহ ৰিজাল্ট আছে সেই ৰিজাল্টৰ ওপৰত ইয়াৰ এটা ইম্পেক্ট পৰিছে। গতিকে প্ৰথমতে এইটো হ'ব পাৰে, নহ'লে দুই নম্বৰতে এনেকুৱা হ'ব পাৰে যে তোমালোকৰ যি মাৰ্ক, তোমালোকৰ যি ৰোল নম্বৰ আছে ৰোল নম্বৰটো কলেজে গুৱাহাটী ইউনিভাৰ্চিটিত পঠাব লাগে যে এইগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে পৰীক্ষাত এইবাৰ দিছিলে। যদিহে কলেজে পাহৰি গৈছে তোমালোকৰ মাৰ্কছসমূহ, তোমালোকৰ নাম্বাৰ ৰোল নম্বৰসমূহ গুৱাহাটী ইউনিভাৰ্চিটি পঠাব তেতিয়াহ'লেও তোমালোকৰ যি ৰিজাল্ট আছে সেই ৰিজাল্টসমূহ নাপাব পাৰা। গতিকে এই দুটা সমস্যাৰ কথা তোমালোকে গম পালা যে কি কি কাৰণত তোমালোকৰ ৰিজাল্টসমূহ নাহিব পাৰে। এতিয়া তোমালোকক মই দেখাব বিচাৰিছোঁ যে মই যে অলপ আগত তোমালোকক ক'লোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিত এগৰাকী ছাত্ৰীয়ে ৰিচেকৰ কাৰণে এপ্লাই কৰিছিলে অৰ্থাৎ ৰিভেলিউশ্যনৰ কাৰণে এপ্লাই কৰিছিলে, তেখেতে কি কৰিলে তোমালোকৰ ৰোল নম্বৰ মাৰ্ক বাঢ়ি গ'ল, থিয়ৰি পেপাৰত মাৰ্ক বাঢ়ি গ'ল, কিন্তু প্ৰেক্টিকেল পেপাৰত যি আউটষ্টেণ্ডিং পাইছিলে আউটষ্টেণ্ডিং পোৱাৰ পিছতো এইবাৰ যি ৰিভেলিউশ্যন কৰাৰ পিছত নাম্বাৰ আহিলে তাত তোমালোকৰ কি আহিছে ফেইল আহিছে, কিন্তু তোমালোকৰ ফাইনেল ৰিজাল্ট আহিছে পাছ। গতিকে এইটো সমস্যা তোমালোকক দেখাই লওঁ, তাৰপিছত ইয়াৰ কি কি সমাধান হ'ব পাৰে তাৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই যি মাৰ্কশ্বীট আছে মাৰ্কশ্বীটখন অলপ গুৰুত্ব সহকাৰে ল'বা, ভালদৰে চাবা। এখন চোৱা, তোমালোকে ইয়াত ফলাফল ঘোষণা কৰিছিলে, প্ৰথম যি পেপাৰ আছে প্ৰথম পেপাৰত তেহেঁতে 7 পইণ্ট পাইছিলে, তাৰপিছত 9 পইণ্ট পাইছিলে আৰু প্ৰেক্টিকেলত 10 পইণ্ট পাইছিলে। ইয়াত তোমালোকে দেখিছে 37 পাইছিলে আৰু 45 পাইছিলে। 45 পোৱাৰ পিছত কি হ'ল, ছাত্ৰীগৰাকীয়ে তাইৰ যি ৰিজাল্ট আছে ৰিজাল্টৰ ওপৰত সন্তুষ্টি লাভ কৰা নাছিলে, তাৰপিছত তেওঁ কি কৰিলে ৰিচেক কৰিলে। ৰিচেক কৰাৰ পিছত এনেকুৱা মাৰ্কশ্বীট এখন আহিছে, মাৰ্কশ্বীটখনত তোমালোকে চোৱা ইয়াত তোমালোকৰ মাৰ্ক বাঢ়িছে, ইয়াত তোমালোকৰ 40 আহিছে কিন্তু এইটোৰ মাৰ্ক নাবাঢ়িলে। বাৰু এইটো ইমান গুৰুত্ব ইমান ইম্পৰ্টেণ্ট কথা নহয়, কিন্তু তোমালোকে চোৱা ইয়াত তোমালোকৰ কি আহিছে 47 আহিছে আউট অফ 50, তোমালোকৰ ইয়াত 94 আহিছে, ইয়াত তোমালোকৰ অনাৰ পইণ্ট কি আহিছে 0 আহিছে, ইয়াত তোমালোকৰ এফ আহিছে। অৰ্থাৎ এই ৰিভেলিউশ্যন কৰাৰ পিছত যি ফলাফল আছে ফলাফলত এইটোত বাঢ়িলে, এইটোত গ্ৰেড পইণ্ট এ আহি গ'ল, কিন্তু তোমালোকৰ যি এফ আছিলে য'ত আউটষ্টেণ্ডিং আছিলে তাত চোৱা তোমালোকৰ অ' আহি গ'ল। কিন্তু তোমালোকে এইটো ছাইডত যদি চোৱা যি ফলাফল আছে ফলাফল তোমালোকৰ পাঁচ বুলি আহিছে। গতিকে ইয়াত চোৱা, ইয়াত চোৱা তোমালোকে আৰু এবাৰ চোৱা ইয়াত কি আহিছে, ইয়াত তোমালোকৰ আহিছে অ' আউটষ্টেণ্ডিং পাঁচ আহিছে, ইয়াত তোমালোকৰ 37 আছিলে ইয়াত তোমালোকৰ আহি গ'ল 40, তোমালোকৰ কি আহি গ'ল দেখিছানে, এইটো
এইটো তোমাৰ কি হৈছে, এইটো এটা ডাঙৰ সমস্যা। সকলোবিলাক ছাত্ৰ ছাত্ৰীৰে যদি এনেকুৱা হয় তেতিয়াহ'লেতো এইটো ডাঙৰ কথাই হ'ব। গতিকে তোমালোকৰ যদি ৰিভলিউশ্যন কৰাৰ পিছত মাৰ্কশ্বীটসমূহ আহিছে তেতিয়া এবাৰ ভালদৰে চাবা, কিবা ভুল আছে নেকি, ভুল নাই। তোমালোকে এতিয়া চালা সেই ভিডিঅ'টো চালা, এতিয়া তোমালোকে দেখিলা যে যি ৰিভলিউশ্যন আছে, ৰিভলিউশ্যনৰ পিছতো তোমালোকৰ কি হৈছে, ডাঙৰ এটা সমস্যা হৈছে যে তোমালোকৰ মাৰ্কছ আছিলে কিবা আহিল, কিবা মাৰ্কছ একেই আহিছে, কিন্তু তোমালোকৰ কি হৈছে, ফেইল আহিছে। গতিকে বুজি পাইছা, ৰিভলিউশ্যন কৰাৰ পিছত মাৰ্কছ বাঢ়ি গ'ল, কিন্তু তোমালোকৰ আগত যি প্ৰেক্টিকেল পেপাৰত মাৰ্কছ আছিল সেই মাৰ্কছটো একে আছে, তোমালোকৰ এইটো ছাইডত ফেইল আহিছে, লাষ্টত ফাইনেল ৰিজাল্ট আহিছে পাছ। গতিকে তোমালোকৰ এই যি সমস্যাসমূহ আছে, এই সমস্যাসমূহ সমাধান কেনেকৈ কৰিবা? চোৱা, প্ৰথম সমাধান এনেকুৱা, যদিহে গুৱাহাটী ইউনিভাৰ্চিটিৰ ছাৰ্ভাৰ আছে, ছাৰ্ভাৰত যদি প্ৰব্লেম আহিছে তেতিয়াহ'লে তোমালোকে 2-3 দিন অপেক্ষা কৰিব লাগিব। যেতিয়াই তোমালোকৰ ছাৰ্ভাৰৰ প্ৰব্লেমসমূহ সমাপ্ত হ'ব, প্ৰব্লেম ছাৰ্ভাৰৰ প্ৰব্লেমসমূহ ছল্ভ হ'ব, তেতিয়াই তোমালোকৰ যি ৰিজাল্ট আছে, ৰিজাল্টসমূহ যি নৰ্মেল কণ্ডিশ্যনত আছে, যি ভাৱে আহিব লাগে সেইভাৱে তোমালোকে পাই যাবা। 2 নম্বৰ, যদিহে তাৰপিছতো তোমালোকৰ ৰিজাল্টসমূহ নোপোৱা তেতিয়াহ'লে তোমালোকে কলেজৰ লগত কণ্টেক্ট কৰিব লাগিব। যিসকল ছাত্ৰ ছাত্ৰীৰ ডাটাবেছত ৰোল নম্বৰটো ফাউণ্ড দেখুওৱা নাই, তেওঁলোকেতো কলেজৰ লগত কণ্টেক্ট কৰিবই, সুধিব যে আমাৰ ৰিজাল্টসমূহ এনেকৈ দেখুৱাই আছে, গতিকে ইয়াৰ সমস্যা কি হ'ব পাৰে, ইয়াৰ সমাধান কি হ'ব পাৰে। গতিকে কলেজৰ লগত কণ্টেক্ট কৰা, তাৰপিছতো যদি তোমালোকৰ সমাধান নহয় তেতিয়াহ'লে গুৱাহাটী ইউনিভাৰ্চিটিত নিজে যাব লাগিব। তোমালোকৰ যি এডমিট আছে, তোমালোকৰ যি মাৰ্কশ্বীট আছে, সকলোবিলাক লৈ যাব লাগিব। লৈ গৈ গুৱাহাটী ইউনিভাৰ্চিটিত নিজে ক'ব লাগিব যে মই এনেকুৱা এনেকুৱা সমস্যাৰ সন্মুখীন হৈছোঁ, গতিকে ইয়াৰ সমাধান কি হ'ব পাৰে। গতিকে তোমালোকক মই সমস্যাৰ কথা ক'লোঁ, ইয়াৰ সমাধান কি কি হ'ব পাৰে সকলোবিলাক তোমালোকৰ লগত আলোচনা কৰিলোঁ। গতিকে তোমালোকে যদি এই ভিডিঅ'টো ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা এই ভিডিঅ'টোত। এই ভিডিঅ'টোত লাইক এই মই ৰাখিছোঁ 500, তোমালোকে তোমালোকৰ শক্তি দেখাই দিয়া, এই ভিডিঅ'টোত 500তকৈ অধিক লাইক আনি দিয়া। এই ভিডিঅ'টো তোমালোকে যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা, অন্য এটা ভিডিঅ'ত তোমালোকক মই নিশ্চয় লগ পাম। তেতিয়ালৈকে মই যদি কলিতাই এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ। ধন্যবাদ, জয় আই অসম।